নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল আছামিছ এডুকেশ্যন লৈ আপোনালোকক স্বাগতম জনাইছোঁ ছ' আজিৰ ভিডিঅ'ত আলোচনা কৰিম লখিমপুৰ মেডিকেল কলেজত হৈ যোৱা তেৰ তিনি দুহেজাৰ বাইছত হৈ যোৱা গেট থ্ৰীৰ কুৱেশ্যন পেপাৰখন আলোচনা কৰিম ছ' মই গে'ট ফ'ৰৰ কুৱেশ্যন পেপাৰখন আলোচনা কৰা আছে চ' আপোনালোকে যদি সেইটো ভিডিঅ' চোৱা নাই ডেছক্ৰিপশ্যনত মই দি থৈছোঁ নতুবা আপোনালোকে চেনেলত গৈও চাব পাৰিব ছ' আহক তেন্তে ভিডিঅ'টো আৰম্ভ কৰোঁ এতিয়া কুৱেশ্যন নাম্বাৰ ওৱানত আছিলে হুইচ অফ দ্য ফলয়িং ইজ দ্য ইষ্টাৰ্ণ ম'ষ্ট ষ্টেট অফ ইণ্ডিয়া আমাৰ ইণ্ডিয়াৰ ষ্টাৰ মষ্ট ষ্টেট কোনখন হয় সেইটো সুধিছে ছ' ইয়াৰ শুদ্ধ উত্তৰ হ'ব অৰুণাচল প্ৰদেশ এতিয়া অপশ্যনবিলাক দিয়া আছিলে নাগালেণ্ড অৰুণাচল প্ৰদেশ মিজোৰাম আৰু মণিপুৰ দিয়া আছিলে ইয়াৰ শুদ্ধ উত্তৰ হৈছে অৰুণাচল প্ৰদেশ অপশ্যন নাম্বাৰ বি টু কুৱেশ্যন নম্বৰ টুত আছিলে হুৱেৰ ইজ দ্য ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যন হেডকোৱাৰ্টাৰ্ছ ছিটুৱেটেড চ' ডব্লিউ এইচ'ৰ হেড কোৱাৰ্টাৰ্ছটো ক'ত আছে সেইটো সুধিছিলে চ' ইয়াতে অপশ্যনবিলাক দিয়া আছিলে নিউয়ৰ্ক ৱাশ্বিংটন ডি চি দিয়া আছিলে পেৰিছ দিয়া আছিলে আৰু জেনেভা দিয়া আছিলে ইয়াৰ শুদ্ধতৰ হৈছে অপশ্যন নাম্বাৰ ডি টু জেনেভাত অৱস্থিত ডব্লিউ এইচ অ' ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যন বিশ্ব স্বাস্থ্য সন্থাৰ হেড কোৱাৰ্টাৰটো আছে জেনেভাত নেক্সট কুৱেশ্যনত গৈছোঁ কুৱেশ্যন নাম্বাৰ থ্ৰীত আছিলে হুই ইজ নোন এজ নাইটেংগুল অফ ইণ্ডিয়া নাইটেংগুল অফ ইণ্ডিয়া বুলি কাক জনা যায় দিয়া আছিলে ইয়াৰ শুদ্ধতৰ হৈছে অপশ্যন নাম্বাৰ এ টো সৌৰজনী নাইডু সৌৰজনী নাইডুক নাইটেংগল অফ ইণ্ডিয়া বুলি জনা যায় কুৱেশ্যন নম্বৰ ফ'ৰত আছিলে হুইচ অব দ্য ফলয়িং ইজ দ্য ব্ৰাইটেষ্ট ষ্টাৰ ইন দ্য আৰ্থ নাইট স্কাই চ' উজ্জ্বল তৰাটো ব্ৰাইটেষ্ট ষ্টাৰ কোনটো সুধিছে ইয়াৰ শুদ্ধতৰ হৈছে চিৰিয়াছ এছ আই আৰ আই ইউ এছ এছ আই আৰ আই ইউ এছটো হৈছে ব্ৰাইটেষ্ট ষ্টাৰ কুৱেশ্যন নম্বৰ ফাইভত আছিলে হোৱাট ইজ দ্য নেশ্যনেল ফ্লাৱাৰ অৱ ইণ্ডিয়া রাষ্ট্রীয় ফুল আমার ইন্ডিয়ার লতাশ লতাশ হয়েছে রাষ্ট্রীয় ফুল ন্যাশনাল ফ্লার অফ ইন্ডিয়া হয়েছে লতাস কেন নম্বর সিক্সত আসলে হুইচ সিটি ইজ নৌন এজ দ্য কুইন অফ দ্য এডিয়েটিক এর শুদ্ধ হয়েছে ভেনিস অপশন নাম্বার সি টু ভি ই ই কুৱেশ্যন নাম্বাৰ ছেভেনত আছিলে হু ইজ দ্য অথৰ অব দ্য নভেল দেৱদাস চ' দেৱদাস কোনে লিখিছিলে সেইটো সুধিছে ইয়াৰ শুদ্ধ উত্তৰ হৈছে শৰৎ চন্দ্ৰ চত্ৰপথ্য অপশ্যন নাম্বাৰ এটো হৈছে শুদ্ধতৰ কুৱেশ্যন নাম্বাৰ নাইনটোত আছিলে হাউ ডিড দ্য ৱৰ্ল্ড ৱাৰ টু ষ্টাৰ্ট ইন নাইনটিন থাৰ্টি নাইন ছ' ইয়াৰ শুদ্ধত্তৰ হ'ব অপশ্যন নাম্বাৰ এইটো জাৰ্মানী ইনভেটেড ফ্ৰান্স চ' কিবা যদি কুৱেশ্যনৰ এন্সাৰ ভুল হয় তেতিয়াহ'লে আপোনালোকে ক্ষমা কৰি দিব আৰু কমেণ্ট কৰি জনাব কুৱেশ্যন নম্বৰ নাইনত আছিলে হুই ইজ নোন এজ দ্য ফাডাৰ অফ দ্য নেশ্যন ইন ইণ্ডিয়া ইয়াৰ শুদ্ধ অত হৈছে মোহন দাস কৰমচাড গান্ধী অপশ্যন নাম্বাৰ এইট ফাডাৰ অফ দ্য নেশ্যন ইন ইণ্ডিয়া হৈছে মোহন দাস কৰমচাড গান্ধী কুৱেশ্যন নাম্বাৰ টেনত আছিলে গবি ডেজাৰ্ট ইজ পাৰ্টলি লোকেটেড ইন হুইজ অফ দ্য ফলয়িং কাণ্ট্ৰিজ চ' গবি ডেজাৰ্ট ক'ত আছে সুধিছে গবি ডেজাৰ্ট আছে চাইনাত চাইনাত গবি ডে ডেজাৰ্ট আছে কুৱেশ্যন নাম্বাৰ ইলেভেন হুইচ অফ দ্য ফ'ল'ং স্পৰ্ট ইজ এছ'চিয়েটেড উইথ দ্য টাৰ্ম ডিউজ ডি ইউ চি ই চ' ইয়াৰ শুদ্ধহত হ'ব অপশ্যন নাম্বাৰ চি টু লন টেনিছ কুৱেশ্যন নম্বৰ টুৱেলভত আছিলে ইন হুইচ চিটি ইজ দ্য আইফেল টাৱাৰ লোকেটেড ছ' আইফেল টাৱাৰ ক'ত আছে সেইটো সুধিছিলে আইফেল টাৱাৰ আছে পেৰিছত পেৰিছত আইফেল টাৱাৰ আছে কুৱেশ্যন নম্বৰ থাৰ্টিন হোৱাট ই হোৱাট ইজ দ্য লাৰ্জেষ্ট এনিমেল অফ প্ৰেজেণ্ট ডে ৱৰ্ল্ড চ' আমাৰ ৱৰ্ল্ডৰ আটাইতকৈ ডাঙৰ জন্তুটো কি সুধিছিলে ইয়াৰ শুদ্ধতৰ হৈছে ব্লু হুৱেল ব্লু হুৱেলটো হৈছে লাৰ্জেষ্ট এনিমেল অফ প্ৰেজেণ্ট ডে' ৱৰ্ল্ড অপশ্যন নাম্বাৰ ডিটো শুদ্ধতৰ কুৱেশ্যন নম্বৰ ফ'ৰ্টিন ফ'ৰ্টিনত আছিলে হুইচ অফ দ্য ফলয়িং ইজ নট কনচিডাৰ্ড এজ এ ক্লাছিকেল লেন্স অব ইণ্ডিয়া চ' অপশ্যনবিলাক দি আছিলে ভাৰতনাট্যম কথকলি কুচুপুৰি দিয়া আছিলে আৰু ভাংৰা দিয়া আছিলে ছ' প্ৰথম তিনিটা হৈছে ক্লাছিকেল ডেন্স অফ ইণ্ডিয়া কিন্তু ভাংৰাটো ক্লাছিকেল ডেন্স নহয় ছ' ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন নাম্বাৰ ডি টু ভাংৰা কুৱেশ্যন নম্বৰ ফিফটিনত আছিলে হু এডমিনিষ্ট্ৰাৰছ দ্য অ'থ অফ অফিচ টু দ্য প্ৰেচিডেণ্ট অফ ইণ্ডিয়া ইয়াৰ শুদ্ধতৰ হ'ব অপশ্যন নাম্বাৰ বি টু দ্য চিফ জাষ্টিছ অফ ইণ্ডিয়া অপশ্যন নাম্বাৰ বি টু হৈছে শুদ্ধ উত্তৰ কুৱেশ্যন নম্বৰ ছিক্সটিনত আছিলে হু ইজ দ্য চুপ্ৰিম কামাণ্ডাৰ অফ দ্য ইণ্ডিয়ান আৰ্ম ফ'ৰ্চেছ ছ' চুপ্ৰিম কামাণ্ডাৰ কোন হৈ উঠিছে ইণ্ডিয়ান আৰ্ম ফ'ৰ্চেছৰ ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন নাম্বাৰ চি টো দ্য প্ৰেছিডেণ্ট অফ ইণ্ডিয়া অপশ্যন নাম্বাৰ চি টো শুদ্ধ উত্তৰ কুৱেশ্যন নম্বৰ ছেভেণ্টিনটো এইটো কুৱেশ্যনৰ এনচাৰ মই ইমান কনফাৰ্ম নহয় ছ' আপোনালোকে যদি ভুল হয় তেতিয়াহ'লে আপোনালোকে কমেণ্ট কৰি জনাব ছেভেনটিন নাম্বাৰ কুৱেশ্যনটো ইয়াৰ শুদ্ধ উত্তৰ হ'ব লাগে অপশ্যন নাম্বাৰ বি টু উদ্ধম সিং কুৱেশ্যন নাম্বাৰ এইটিনত আছিলে হু এমং দ্য ফলয়িং লেডিজ নেভাৰ এক্টেড এজ দ্য প্ৰাইম মিনিষ্টাৰ অফ আ কাণ্ট্ৰি চ' প্ৰথমটো দি আছিলে শ্ৰীমাভো বান্দাৰনিকে দি আছিলে এজন প্ৰাইম মিনিষ্টাৰ আছিলে মহিলা মাৰ্কেৰে থেটছাৰ প্ৰাইম মিনিষ্টাৰ আছিলে বেঞ্জিৰ ভোট' প্ৰাইম মিনিষ্টাৰ আছিলে কিন্তু অং চেন শ্বু কি প্ৰাইম মিনিষ্টাৰ নাছিলে তেওঁ ঠিক আছে তেওঁ এজন অথৰ আছিলে আৰু পলিটিকেল আছিলে বাৰু কিন্তু প্ৰাইম মিনিষ্টাৰ নহয় অপশ্যন নাম্বাৰ ডিটো শুদ্ধহঁতৰ অং চেন শ্বু কি কুৱেশ্যন নাম্বাৰ নাইণ্টিনত আছিলে হু এমং দ্য ফলয়িং ইজ অলছ' নৌন এজ দ্য ফ্লাইিং শিখ ফ্লাইিং শিখ বুলি কাক জনা যায় ফ্লাইিং শিখ বুলি জনা যায় মিল্খা সিঙক জনা যায় অপশ্যন নাম্বাৰ চিটো শুদ্ধটৰ কুৱেশ্যন নাম্বাৰ টুৱেণ্টিত আছিলে দ্য নাছা স্পেচক্ৰাফ্ট ডেট এণ্টাৰ দ্য চান্স এটমচফিয়াৰ ফৰ দ্য ফাৰ্ষ্ট টাইম ইন হিষ্ট্ৰী ইজ অপশ্যন নাম্বাৰ ইয়াৰ হ'ব এটো হৈছে শুদ্ধ উতৰ পাৰ্কাৰ চ'লাৰ প্ৰ অপশ্যন নাম্বাৰ এ কুৱেশ্যন নাম্বাৰ টুৱেণ্টি ওৱানত আছিলে হুইচ অফ দ্য ফলিং ইজ এচেঞ্চিয়েল ফৰ দ্য প্ৰচেছ অফ ফটোছ ইয়াৰ শুদ্ধ অতৰটো হ'ব অপশ্যন নাম্বাৰ এ টো কাৰ্বহাইড্ৰেট কুৱেশ্যন নাম্বাৰ টুৱেণ্টি টুত আছিলে হুৱেন এন এচিড কাম ইন কণ্টেক্ট উইথ এ বেচ হুইচ টাইপ অৱ ৰিয়েকশ্যন টেক্স প্লেছ যেতিয়া এচিডে বেচৰ লগত ৰিয়েকশ্যন হ'ব তেতিয়া কি ৰিয়েকশ্যন হ'ব অপশ্যন নাম্বাৰ ডি নিউট্ৰিলাইজেশ্যন ৰিয়েকশ্যন হ'ব ঠিক আছে অপশ্যন নাম্বাৰ ডিটো হৈছে শুদ্ধ অতৰ ছ' দুই এটা কুৱেশ্যন ভুলো হ'ব পাৰে চ' আপোনালোকে কমেণ্ট কৰি জনাব যদি ভুল হয় কুৱেশ্যন নম্বৰ টুৱেণ্টি থ্ৰিত আছিলে হুইচ অফ দ্য ফলয়িং ইজ নট এ প্লেণ্ট হৰ্মেন কোনটো প্লেণ্ট হৰমন নহয় সেইটো সুধিছে অপশ্যনবিলাক চব দিয়া আছিলে কিন্তু অপশ্যন বি চি আৰু ডিটো হৈছে প্লেণ্ট হৰম'ন কিন্তু অপশ্যন নাম্বাৰ এটো প্লেণ্ট হৰমন নহয় এছকৰবিক এচিডটো হৈছে প্লেন হৰমন নহয় অপশ্যন নাম্বাৰ এটো হৈছে শুদ্ধ অটল কুৱেশ্যন নম্বৰ টুৱেণ্টি ফ'ৰত দিয়া আছিলে দ্য ব্ৰেইন ইজ ৰেচপনচিবল ফৰ অল দ্য অল অফ দ্য ফলয়িং এক্সেপ্ট অপশ্যন দি আছিলে থিংকিং ৰেগুলেটিং দ্য হাৰ্টবিট বেলেঞ্চিং দ্য বডি ডেষ্ট্ৰাকশ্যন অফ ৰেড ব্লাড চেল ছ' ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নাম্বাৰ ডিটো হ'ব ডেষ্ট্ৰাকশ্যন অফ ৰেড ব্লাড চেলচ অপচন নাম্বাৰ ডি কুৱেশ্যন নম্বৰ টুৱেণ্টি ফাইভত আছিলে হুইচ অফ দ্য ফলয়িং ইজ ফৰ্ম আফটাৰ ফাৰ্টিলাইজেশ্যন চ' ফাৰ্টিলাইজেশ্যন হোৱাৰ পিছত কি ফৰ্ম হয় সেইটো সুধিছে ছ' ইয়াৰ শুদ্ধ উত্তৰ হৈছে জাইগট ফাৰ্টিলাইজেশ্যন হোৱাৰ পিছত জাইগত ফৰ্ম ফৰ্মেশ্যন হয় জাইগত ছৰি জাইগত ফৰ্ম হয় কুৱেশ্যন নাম্বাৰ টুৱেণ্টি ছিক্সত গৈছোঁ ডেউৰিং ৰিফ্লেকশ্যন অফ লাইট অন এ প্লেন মিৰৰ দ্য এংগুল অফ ইনচিডেন্স ইজ ইকুৱেল টু ইয়াৰ শুদ্ধ উত্তৰ হ'ব দ্য এংগুল অফ ৰিফ্লেকশ্যন অপশ্যন নাম্বাৰ বি টো হৈছে শুদ্ধ উত্তৰ টুৱেণ্টি চেভেন নাম্বাৰ কুৱেশ্যনত আছিলে মায়'পিয়া ইজ অলছ' ন'নেছ ছ' মায়'পিয়াক কি বুলিও জনা যায় ইয়াৰ শুদ্ধতৰ হ'ব নিয়েৰ চাইটনেছ মানে ওচৰৰ নেদেখা ঠিক আছে কুৱেশ্যন নম্বৰ টুৱেণ্টি এইটত আছিলে দ্য এছ আই ইউনিট অফ ইলেক্ট্ৰিক চাৰ্জেছ ইলেক্ট্ৰিক চাৰ্জৰ এছ আই ইউনিট কি সুধিছিলে ইয়াৰ শুদ্ধতৰ হ'ব কুলম চি অ' ইউ এল অ' এম বি কুলম অপশ্যন নাম্বাৰ বি টো টুৱেণ্টি নাম টুৱেণ্টি নাইন নম্বৰ কুৱেশ্যনত আছিলে হুইজ অফ দ্য ফলয়িং কনষ্টিটিউট এ ফুড চেইন অপ ইয়াৰ শুদ্ধতৰ হ'ব গ্ৰাছ ডিয়েৰ আৰু টাইগাৰ অপশ্যন নাম্বাৰ বি টো শুদ্ধতৰ থাৰ্টি নম্বৰ কুৱেশ্যনত আছিলে হোৱাট ইজ দ্য কেমিকেল চিম্বল অফ কপাৰ কপাৰৰ কেমিকেল চিম্বল হৈছে চি ইউ অপচন নাম্বাৰ ডি টো হৈছে সুদহঁতৰ কুৱেশ্যন নম্বৰ থাৰ্টি ওৱানত আছিলে হুই ইজ অফ দ্য ফলয়িং ছিনিম অফ চাৰপেণ্ট চ' ছাৰপেণ্টৰ চিননিম কি সুধিছিলে চাৰপেণ্টৰ ছাৰপেণ্টৰ চিননিম হৈছে স্নেক এছ এন এ কে ই স্নেক থার্টি টু নম্বর কুয়েশন আসে হোয়াট ইজ দ্য পাস্ট টেন্স অফ গ্রীন গ্রীণ পাস্ট টেন্স কি সুদিছিল জি আর আই এন ডি সো ইয়ার শুদ্ধত্তর হব গ্রাউন্ড জি আর ও ডি কুয়েশন নম্বর থার্টি থ্রি আসে এ পার্সন হু কেন নট রিড এন্ড রাইট ইজ কল ইয়ার শুদ্ধ হব ই লিটারেট ই লিটারেট হয়েছে শুদ্ধত্তর অপশন নাম্বার ডি টু কুৱেশ্যন নম্বৰ থাৰ্টি ফ'ৰত আছিলে দ্য হোৱাট ইজ দ্য ফেমিনিন জেণ্ডাৰ অফ ৰোষ্টাৰ ছ' ফেমিনিন জেণ্ডাৰ কি সুধিছিলে ৰোষ্টাৰৰ ইয়াৰ শুদ্ধ উত্তৰ হ'ব হেন অপশ্যন নাম্বাৰ চি টো হৈছে শুদ্ধ উত্তৰ কুৱেশ্যন নম্বৰ থাৰ্টি ফাইভত আছিলে হোৱাট ইজ দ্য প্লোৰেল ফৰ্ম অফ ফেনমেন ফেনামিননৰ প্লোৰেল ফৰ্ম হৈছে ফেনমেনা অপশ্যন নাম্বাৰ চি কুৱেশ্যন নাম্বাৰ থাৰ্টি ছিক্সত আছিলে হোৱাট ইজ দ্য ফলয়িং ৱৰ্ডছ হেজ দ্য কাৰেক্ট স্পেলিং চ' কাৰেক্ট স্পেলিং কোনটো সুধিছিলে ইয়াৰ অপশ্যন নাম্বাৰ এইটো হৈছে শুদ্ধ উত্তৰ মিছিভিয়াছটো হৈছে ইয়াৰ শুদ্ধ উত্তৰ এইটো হৈছে অপশ্যন নাম্বাৰ এইটো কুৱেশ্যন নাম্বাৰ থাৰ্টি চেভেনত আছিলে হোৱাট ইজ দ্য ছুপাৰলেটিভ অফ মাছ এম ইউ চি এইচ মাছৰ ছুপাৰ লেট কি সুধিছিলে এয়া শুদ্ধতৰ হ'ব অপশ্যন নাম্বাৰ চি টু ম'ষ্ট এম অ' এছ টি মষ্ট কুৱেশ্যন নম্বৰ থাৰ্টি এইটত দিছিলে ফিল্ড ইণ্ডিয়া ব্লেংকছ দিছিলে ফিল্ড ইণ্ডিয়া ব্লেংক উইডা এপ্ৰোপি এপ্ৰ'পিয়েট ৱৰ্ড গিভেন বিল' টু কমপ্লিট দ্য চেণ্টেঞ্চ এইটো দি আছিলে আই ডিড নট ডেছ এন এনচাৰ টু মাই কুৱেশ্যন ইয়াৰ শুদ্ধতৰ হ'ব ৰিচিভ অপচন নাম্বাৰ চি আই ডিড নট ৰিচিভ এন এনচাৰ টু মাই কুৱেশ্যন অপশ্যন নাম্বাৰ চি টু হৈছে শুদ্ধতৰ অপশ্যন নাম্বাৰ চি কুৱেশ্যন নম্বৰ থাৰ্টি নাইনটোত আছিলে চুজ দ্য কাৰেক্ট চেণ্টেঞ্চ ফ্ৰম দ্য ফলিং ইয়াৰ শুদ্ধতৰ হ'ব অপশ্যন নাম্বাৰ বি টু দ্য নভেল ৱাজ ৰিড বাই মি ইন ওৱান ডে অপশ্যন নম্বৰ বি কুৱেশ্যন নম্বৰ ফ'ৰ্টিত আছিলে হুইচ অফ দ্য ফলয়িং ইজ কাৰেক্ট ইয়াতে এতিয়া আছিলে এ পেক অফ ডলফিন এ পড অফ ডলফিনছ এ কলনী অফ ডলফিনছ এ হৰ্ড অফ ডলফিন ইয়াৰ শুদ্ধ উত্তৰ হ'ব এ পড অফ ডলফিন চ' গ্ৰুপ অফ ডলফিনক কোৱা হয় এ পড অফ ডলফিনছ অপশ্যন নম্বৰ বি টো শুদ্ধতৰ ছ' এই মেথছৰ পাৰ্টটো কুৱেশ্যন নম্বৰ এই দহটা কুৱেশ্যন মই বেলেগকৈ ভিডিঅ' বনাই আপোনালোকক বুজাই দিম ছ' ফ'ৰ্টি ওৱানৰ পৰা আজি চল্লিছটা কুৱেশ্যন আলোচনা কৰিলোঁ কুৱেশ্যন পেপাৰৰ আৰু দহটা কুৱেশ্যন থাকিলে এইকেইটা কুৱেশ্যন আপোনালোকে চাই ল'ব পাৰে আৰু নতুবা ডেছক্ৰিপশ্যনত মই পি ডি এফ বনাই দি থৈছোঁ আপোনালোকে তাত গৈ ডাউনলোড কৰি ল'ব ধুনীয়াকৈ আপোনালোকে ছল্ভ কৰি চাব ছ' ইয়াতে ছিম্পল ইণ্টাৰেষ্ট উলিয়াব দিছিলে এটা কুৱেশ্যনত ছ' এইকেইটা ইমানো টান ইজি নহয় ইমানো টান নহয় চ' আপোনালোকে কৰিবলৈ চেষ্টা কৰিব মই নেক্সট ভিডিঅ'ত লৈ আহিছোঁ কাইলৈ ভিডিঅ' দি দিম মই এই দহটা কুৱেশ্যনৰ চ' আজি ভিডিঅ'টো ইমানেই আছিল যদি ভাল পালে ভিডিঅ'টো চাই লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব ধন্যবাদ